এখন পত্ৰ। এই পত্ৰখন গুৱাহাটীৰ পৰা যোৰহাট পাবলৈ সময় ল'লে 14 মাহ, আৰু ইয়াৰ ফলত দুৰ্ভোগ ভুগিব লগা হৈছে এটা পৰিয়ালে। আমি সবিস্তাৰে জনাব বিচাৰিছোঁ যে দিব্যজ্যোতি দাস নামৰ অসম আৰক্ষীৰ এগৰাকী কনিষ্টেবলৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছিলে, আৰু তাৰ পাছত তেখেতৰ পেঞ্চনৰ যিসমূহ কাম কাজ সেইসমূহৰ যাৱতীয় নথি পত্ৰসমূহ প্ৰেৰণ কৰা হৈছিলে যি প্ৰিন্সিপাল একাউণ্ট জেনেৰেলৰ যিটো কাৰ্যালয় গুৱাহাটীস্থিত তাৰ পৰা প্ৰেৰণ কৰা হৈছিলে। এই পত্ৰখনৰ যাৱতীয় নথি হয় দৰাচলতে পেঞ্চনৰ, ইয়াৰে এটা কপি যোৰহাটৰ ট্ৰেজাৰীলৈ প্ৰেৰণ কৰা হৈছিলে আৰু আন এটা কপি প্ৰেৰণ কৰা হৈছিলে প্ৰয়াত দিব্যজ্যোতি দাসৰ পত্নী মমী বনীয়া দাসলৈ। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে স্পীড পোষ্ট যোগে এই পত্ৰ প্ৰেৰণ কৰা হৈছিলে 2022 চনৰ এপ্ৰিল মাহত। কিন্তু এই পত্ৰখন পাবলৈ সময় ল'লে 14 মাহ। মই আপোনাৰ পৰা জানিব বিচাৰিম বাইদেউ কেতিয়া পাইছে এই চিঠিখন, এই পত্ৰখন? 2023ত পাইছোঁ মই, 30/6/2023ত পাইছোঁ, মানে জুন মাহৰ 30 তাৰিখ, জুন মাহৰ 30 তাৰিখে। এতিয়া কি কেনেধৰণৰ সমস্যা হৈছে, কি আপোনালোকে পেঞ্চন নিশ্চয় নাপাব এতিয়া? এতিয়া পোৱা নাই, এইটো সময়মতে চিঠিখন নোপোৱাৰ কাৰণে আমাৰ বহুত অসুবিধা হৈছে। এই চিঠিখনৰ ম্যাদ থাকে এবছৰ, এতিয়া এবছৰ উকলি যোৱাৰ কাৰণে ট্ৰেজাৰী অফিচাৰে কৈছে যে এইটো এতিয়া মানুহগৰাকী জীৱিত নাই বুলি ভাবে। তেওঁলোকে এবছৰৰ ভিতৰত যদি কেণ্ডিডেটে কোনো ক্লেইম নকৰে তেওঁলোকে এই পেঞ্চনৰ কামখিনি যাৱতীয় নথিপত্ৰখিনি সকলো গুৱাহাটীলৈ উভতাই দিব লগা হৈছে, আৰু এতিয়া এবছৰ পাছত যোৱাৰ কাৰণে তেওঁলোকে আকৌ পুনৰ কৰিবলগীয়া হৈছে কামখিনি। অৰ্থাৎ আপোনালোকৰ পত্ৰখন যেতিয়া 2022 চনৰ এপ্ৰিলত যেতিয়া প্ৰেৰণ কৰিছিলে আৰু এই পত্ৰখন যেতিয়া আপুনি সময়মতে নাপালে, স্পীড পোষ্টত প্ৰেৰণ কৰা হৈছিলে, তাৰ পাছত আপোনালোকক মৃত বুলি ভাবি ল'লে এবছৰৰ ভিতৰত, যিহেতু মৃত বুলি ভাবে তেওঁলোকে, মৃত বুলি ভাবি লৈ আকৌ এতিয়া নতুনকৈ কৰিব লগা হৈছে। চিঠিখন সময়মতে নোপোৱাৰ কাৰণে ইমানখিনি অসুবিধা হৈছে। কিয় এনেকুৱা হ'ল? আপোনালোকে দেখা পাইছোঁ, আমি গৈছিলোঁ যে ইয়াতে এটা আপোনালোকৰ শাখা ডাকঘৰ আছে, ক'ত কেনেকৈ কেনেধৰণে জটিলটো লাগিলে? মানুহগৰাকী দিয়া খেলি মেলি কৰিলে, তেওঁ সময়মতে নিদিলে, কিহৰ কাৰণে সেইটো তেওঁ জানিব। মানে কোনে? পিয়নগৰাকী? পিয়নগৰাকী, হয়, পিয়নগৰাকী। আপোনালোকৰ এই অঞ্চলটোৰ যিটো ডাকঘৰৰ উপ ডাকঘৰ আছে সেইটো কোনটো ডাকঘৰ? মানে ককিলামুখৰ পৰা পত্ৰবিলাক কলে আহে আপোনালোকৰ অঞ্চলটোলৈ? জানখনালৈ ক'ৰ পৰা আহে? কলিয়ানিলৈ আহে, ককিলামুখৰ পৰা তেওঁলোকে কলিয়ানিত ৰিচিভ কৰে, ৰিচিভ কৰি তেওঁলোকে গাঁৱত দিব লাগে। কিন্তু তেওঁলোকে গাঁৱত দিবলগীয়া নথি পত্ৰখিনি সময়মতে পোৱা নাই, আনকি 14 মাহ দেৰি কৰি দিছে তেওঁলোকে দিয়া এবছৰত, এবছৰটো বাদে তেওঁলোকে 14 মাহে দেৰি কৰি দিলে চিঠিখন পৰা সম্পূৰ্ণ। ইমান দিনৰ পাছত পোৱাৰ কাৰণে এতিয়া মোৰ সম্পূৰ্ণ অফিচিয়েল কামখিনি আকৌ নতুনকৈ কৰিবলগীয়া হৈ গৈছে, কাৰণ তেজাই অফিচাৰ কোনো পধ্যে নামানে। নিজে উপস্থিত হোৱাৰ পাছতো তেওঁলোকে মৃত বুলি ভাবে, আৰু তেওঁলোকলৈ অহা সকলো পেঞ্চনৰ বুক সকলোখিনি আকৌ গুৱাহাটী এজিলৈ তেওঁলোকে ৰিটাৰ্ণ কৰিব লগা হৈছে। ডাক বিভাগৰ যি উচ্চপদস্থ বিষয়া, তেওঁলোকৰ সৈতে যোগাযোগ কৰিছেনে যে কিয় 14 মাহ সময় লাগিলে স্পীড পোষ্টত এই পত্ৰখন প্ৰেৰণ কৰাৰ পিছতো? তেওঁলোকৰ সৈতে এতিয়ালৈকে একো কৰা নাই। পুনৰ দেখুৱাব বিচাৰিছোঁ যে এইখনে হৈছে এখন পত্ৰ, আমি দেখুৱাইছোঁ যে 4/3/2022 এই পত্ৰখনৰ যিটো তাৰিখ প্ৰেৰণ কৰা হৈছে গুৱাহাটীস্থ কাৰ্যালয়ৰ পৰা, আৰু এই পত্ৰখন যোৰহাটৰ জানখনা আহি পাওঁতে সময় লৈছে 14 মাহ। 14 মাহৰ পিছত গুৱাহাটীৰ পৰা সংশ্লিষ্ট যিগৰাকী ব্যক্তিলৈ পত্ৰখন প্ৰেৰণ কৰা হৈছিলে, অৰ্থাৎ এটা অতি গুৰুত্বপূৰ্ণ তথ্য হয়, নথি হয় পেঞ্চনৰ কামৰ বাবে, যিখন এই নথি পত্ৰসমূহ জমা দিব লাগিছিলে এবছৰৰ ভিতৰতে মানুহজন মৃত্যু হোৱাৰ তেওঁৰ যাৱতীয় পেঞ্চনৰ কাম কাজৰ বাবে, যিটো 14 মাহৰ পিছতে পত্ৰখন লাভ কৰাৰ ফলত তেওঁলোকৰ পেঞ্চন এইবাৰো নহ'ব, আৰু অপেক্ষা কৰিব লাগিব। গতিকে আমি আহ্বান জনাম যে ডাক বিভাগৰ যিসকল বিষয়া কৰ্মচাৰীৰ গাফিলতিৰ বাবে এনেধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে, প্ৰাপ্য পেঞ্চনৰ পৰা বঞ্চিত হ'ব লগা হৈছে, এই ক্ষেত্ৰত এক বিভাগীয় তদন্ত কৰি যাৰ দোষৰ বাবে এনেধৰণৰ বিলম্ব হৈছে আৰু এনেধৰণৰ হলঠেকত পৰিব লগা হৈছে এইসকল লোক, এই পৰিয়ালটো, তেওঁ সেই সংশ্লিষ্ট বিষয়া কৰ্মচাৰীৰ ওপৰত যাতে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হয়। ধন্যবাদ।